ৰভাখন অকণমান দেখাই দিছোঁ আপোনালোকক, যিহেতু ৰভাখন বনাই আছে এইফালে মৰল বনালে, অলপ আৰু কাম বাকী আছে, অকণমান দেখাই দিছোঁ আৰু আজি সকলো ভিতৰলৈ যাওক, আপোনালোকক দেখাওকগৈ। এইফালে সকলো মেহেন্দি অঁকাত ব্যস্ত হৈ আছে, এয়া জেঠাই চাহ লৈ আছে, আমাৰ এইফালে সকলো ওচৰ পাঁজৰ মানুহৰ পৰিয়ালৰ মিতিৰ কুটুম সকলোখিনি আহিছে, আৰু আমাৰ ভণ্টিৰ লগৰখিনিও আহিছে। তো চাই থাকিব ভিডিঅ'টো। তাত কৈ আছে আৰু চাহ খাবা কলা হবা বোলে। আজি কি
পাৰি।